আমি ৰেলৱেৰ লগত কৰ্ডিনেট কৰি আছোঁ ৰে'লৰ যিটো পেচেঞ্জাৰ ট্ৰেইন সেইটো ৰেষ্ট্ৰেশ্যন হওঁতে আমাক কিছু সময় লাগিব আমাৰ ৰিচেণ্ট যিটো তেওঁলোকৰ লগত ডিচকাশ্যন হৈছে সেইমতে প্ৰায় সাতদিনমান সময় আমাক লাগিব গুড ট্ৰেইনছবিলাক আমি পঠাবৰ কাৰণে আজি আমি এটা টেষ্ট ৰাণ কৰি চাম যদি আমি টেষ্ট ৰাণত যদি আমি ছাকচেছফুল হওঁ হয়তো আমি গুড ট্ৰেইন খুব সোনকালে আমি ষ্টাৰ্ট কৰিবলৈ চেষ্টা কৰিম ৰে'লপথৰ প্ৰায় সাতটামান পইণ্টত আমাৰ অসুবিধা হৈছিল গোটেইকেইটা পইণ্টৰ ডিটেইলছটো মই এতিয়া আপোনালোকক দিব নোৱাৰিম কিন্তু আমাৰ সাতটামান পইণ্টত গণ্ডগোল হৈছিলে অধিক এটা বেছিকেইটাই আমি ক্লিয়াৰ কৰিবলৈ সক্ষম হৈছোঁ দুটা পইণ্টত আমাৰ অলপ অকণমান অসুবিধা হৈ আছে চ' সেইকেইটা ক্লিয়াৰ হ'লে আমি ৰে'ল চলাচল কৰিবলৈ সক্ষম হ'ম ৰে'ল এক্সপাৰ্ট তেওঁলোকে অকণমান ভেৰিফাই কৰি আছে চ' লেটেষ্ট যিটো তেওঁলোকৰ লগত আমাৰ ডিছকাশ্যন হৈছে তেওঁলোকে সেই মৰ্মে তেওঁলোকে কৈছে যে আমাক অলমষ্ট সাতদিনমান সময় হয়তো লাগিব আমি যিমান সোনকালে পাৰি কৰিবলৈ আমি চেষ্টা কৰি আছোঁ ঘূৰ্ণী বতাহ ৰেৱালৰ প্ৰভাৱত ডিমা হাচাও জিলাত যোৱা চাৰিদিন ধৰি যি ধাৰাসাৰ যি বৰষুণ এই বৰষুণৰ কাৰণে ইতিমধ্যে পাহাৰীয়া ৰেল ৰোড বন্ধ হৈ আছে আৰু পাহাৰীয়া ৰেল ৰোড বন্ধ থকাৰ বাবে সাধাৰণ ৰাইজ সমস্যাৰ সন্মুখীন হৈছে কিন্তু ইতিমধ্যে আমি দেখা পাইছোঁ যে নিউহাফলং যোৱাৰ যিটো মূল যিটো পথ ষ্টেচন যোৱাৰ যিটো পথ এই পথৰ যি মুখ আছে এই মুখত এটা ভূমিস্খলন হৈছে এয়া আপোনালোকে দেখা পাব এই দৃশ্যটো হৈ গ'ল এয়া এই কাষৰ যিটো পাহাৰ এই পাহাৰটো খহি আহি খহি পৰি গৈছে ইয়াতে আৰু খৰি পৰাৰ বাবে বৰ্তমানে নিহাফলং যোৱাৰ যিটো এপ্ৰচ ৰোড এই এপ্ৰ'চ ৰোডটো বন্ধ আছে কেতিয়ালৈ এই পথ সুচল হয় আচলতে খোৱাটো টান আৰু ডিমা হাছাও জিলাৰ জিলা আয়ুক্ত হিমন্ত কুমাৰ দাসে আজি আমাক দিয়া এক সাক্ষাৎকাৰত তেওঁ কৈছে যে লামডিং বদৰপুৰ যি পাহাৰীয়াৰ যিটো ৰে'ল ৰোড আছে এই ৰেল ৰে'ল ৰোড সুচল হোৱাত আৰু কমেও সাতদিন সময় লাগিব আৰু আনহাতে এই নিহাফলঙৰ পথৰ যিটো এই যিটো দৃশ্য ইতিমধ্যে আমি দেখা পাইছোঁ যে নিউ হাফলং ষ্টেচনৰ যিটো চৌহদ এই চহৰটো বোকাময় হৈ পৰিছে আচলতে দুই হাজাৰ বাইছ চনতো ঠিক তেনেই ঘটনা সংঘটিত হৈছিল আৰু তাৰ বাবে এতিয়া ৰাইজ আশংকাত যে হয়তো দুই হাজাৰ বাইছ চনৰ পুনৰাবৃত্তি হ'ব নেকি তথাপিও অহা দিনত এন এফ ৰেল কৰ্তৃপক্ষই নিউ হাফলং ষ্টেচন সুচল কৰাৰ ক্ষেত্ৰত বা নিউ হাফলং ষ্টেশ্যন পথৰ পথটো সুচল কৰাৰ ক্ষেত্ৰত বা গোটেই ৰেল ব্যৱস্থা স্বাভাৱিক কৰি তোলাৰ ক্ষেত্ৰত কি ব্যৱস্থা লয় সেয়া হ'ব লক্ষণীয় নিউ হাফলঙৰ পৰা মই পংকজ কুমাৰ দেৱ নিউজ এইটিন অসম নৰ্থ ইষ্ট